মই বৰ্তমান ক'ত আছোঁ আপোনালোকক খন্তেক পাছতে ক'ম প্ৰথমতে আপোনালোকে এইখন স্ক্ৰীণত দেখিবলৈ পাইছে এটা গোহ গোহালি সদৃশ দৃশ্য আৰু মই মোৰ লগত আছে সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট শ্যাম শ্যামে দেখাব যিহেতু মই বৰ্তমান উপস্থিত হৈছোঁ সেই এক ঠাইৰ বিশেষ ঠাইত আৰু ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামে দেখাব এয়া হৈছে এটা গোহালি এইটো গোহালি কিহৰ বা ক'ৰ গোহালি আপোনালোকক মই কৈ আছোঁ এটা গোহালি আছে ইয়াত গাই ইয়াত গাই গৰু আছে আৰু এই গোহালিটো হৈছে এ এইচ টি চিৰ এছ টি চিৰ কৰ্মকৰ্তাসকলৰ বাসগৃহত এতিয়া গোহালি সদৃশ ইয়াত থাকিব লাগিছিল মানুহ কিন্তু আছে গৰু এয়াই হৈছে অসম ৰাজ্যিক পৰিবহণ নিগমৰ যিসমূহ তেওঁলোকৰ কৰ্মচাৰী আছে কৰ্মচাৰীসকলৰ বাসগৃহ আৰু এই বাসগৃহত এতিয়া দেখিবলৈ পোৱা গৈছে যে মানুহ নাথাকে এই বাসগৃহত থাকে গৰু যিহেতু পাঁচ ছবছৰক ধৰি সাত আঠ বছৰ ধৰি এই বাসগৃহটোতেই যি থাকিব লাগিছিল মানুহ কিন্তু এতিয়া সেই ইয়াত গো পালন কৰা হয় গু ফাৰ্মত পৰিণত হৈছে এছ টি চিৰ যি আৱাস বাস আৱাস গৃহ যিসকল কৰ্মচাৰী থাকে সেই কৰ্মচাৰীসকলৰ গৃহসমূহ এতিয়া গো ফাৰ্মত পৰিণত হৈছে আৰু আমি ইয়াৰ পূৰ্বেও দেখাইছিলোঁ যে এছ টি চিৰ কৰ্মচাৰীসকলে কেনেদৰে থাকে কেনেদৰে খাইছিলে তেওঁলোকৰ আৱাসগৃহ দেখাইছিলোঁ এতিয়া যি ৰূপনগৰস্থিত আমাৰ এছ টি চিৰ আৱাস গৃহ আছে সেই আৱাসৃহৰ দৃশ্য দেখাইছোঁ আই পি এছ আনন্দ প্ৰকাশ তিৱাৰীৰ দুৰ্নীতি বোজা বহন কৰিব কৰিছে নেকি এতিয়া আমাৰ প্ৰশ্ন উঠিছে যে পৰিবহণ বিভাগে সেয়া বোজা বহন কৰিছে নেকি যিহেতু গো পা এতিয়া যি আৱাস গৃহ আছিলে সেই আৱাসগৃহ গো পাৰ ফাৰ্মত পৰিণত হোৱাৰ দৰে হৈছে ইয়াত মানুহ নাথাকে থাকে এতিয়া গৰু আৰু তেওঁ পুলিচ তিনিগৰাকীকৈ পুলিচ বিষয়াই এই চাই এই গু ফাৰ্মখন এই গু ফাৰ্মখন চোৱা চিতা কৰে কিন্তু ইয়াত মানুহো নাথাকে কিন্তু এতিয়া আছে এইটো এইটো হৈছে এইচ ডি চিৰ কৰ্মচাৰীসকলৰ আৱাস গৃহ সেই আৱাস গৃহত এতিয়া কিন্তু মানুহ নাথাকে ইয়াত আছে গৰু আৰু তেওঁ যি চাব লাগিছিলে ইয়াত চোৱা চিতা চোৱা চিতা কৰে পুলিচ বিষয়াই আৰু এয়া চিয়ামে দেখাব এয়াই হৈছে এটা গোহালি গু গোফ ফাৰ্ম এখন হৈছে ইয়াতে এইটো আছিলে এছ টি চিৰ বাসগৃহ আছিলে কৰ্মচাৰীসকলৰ বাসগৃহ আছিলে কিন্তু এতিয়া গুৰু ফাৰ্মৰ দৰে পৰিণতি হৈছে আৰু যিহেতু অসম ৰাজ্যিক পৰিবহণ নিগমৰ দুৰ্নীতিৰ কথা আমি প্ৰত্যেকবাৰে আমি দেখুৱাই আছোঁ ইয়াৰ পূৰ্বেও আমি আমাৰ বাতৰিত প্ৰকাশ পাইছিলে যে কিদৰে দুৰ্নীতি সংঘটিত কৰি থাকে তেওঁলোকে ইটোৰ পাছত সিটোকৈ কেলেংকাৰীত জড়িত হৈ থাকে আৰু যি অসম ৰাজ্যিক পৰিবহণ নিগমৰ কেলেংকাৰীত সাঙুৰ আই পি এছ আনন্দ প্ৰকাশ তিৱাৰীৰ বিৰুদ্ধে উত্থাপন হৈছিল কেতবোৰ অভিযোগ সেই অভিযোগৰ এতিয়া বোজা বহন কৰি আছে নেকি এতিয়া প্ৰশ্ন উত্থাপন কৰিছে যে পৰিবহণ বিভাগে তাৰ বোজা বহন কৰিছে নেকি যিহেতু এতিয়া দেখা পোৱা যায় যে আমি প্ৰায়ভাগ অসম ৰাজ্যিক পৰিবহণ বা বিভাগটো সম্পূৰ্ণ দেউলীয়া হৈ গৈছে ইয়াৰ পূৰ্বে আমি দেখাইছিলোঁ পৰিবহণ বিভাগটো দেওলীয়া হৈ যোৱাৰ পাছতে এতিয়া বাসগৃহসমূহ কৰ্মচাৰীসমূহৰ যে আপত্তি বা কৰ্মচাৰীসকলে বৰ্তমান থকা খোৱাক লৈ এক তেওঁলোকে অভিযোগ উত্থাপন কৰিছিলে কোনোবা ক্ষেত্ৰত চৰকাৰে বা অসম ৰাজ্যিক পৰিবহণ বিভাগৰ কৰ্তৃপক্ষই কোনো ক্ষেত্ৰত গুৰুত্ব দিয়া নাছিলে এতিয়া দেখা পোৱা গৈছে যে আমি ৰূপনগৰ এই বাসগৃহটো যি বাসগৃহ আছে বাসগৃহত গোহালি শদীৰ পৰিৱেশৰ সৃষ্টি হৈছে ইয়াতে যিহেতু গৰু ৰাখে আৰু পিছফালে যিহেতু ইয়াত দেখাম আমাৰ শ্যামে ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামে দেখাব ইয়াতে আৰু এয়াই হৈছে ইয়াতে বাসগৃহ ইয়াতে গৰুৰ বাবে ইয়াৰ দানা বনোৱা হয় আৰু ইয়াতে এই চৌকাত ইয়াতে দানা বনোৱা হয় আৰু ইয়াৰ পৰাই খোৱা হয় এতিয়া যে সঁচাকৈ এক আচৰণ কথাটো হৈছে যে কেনেদৰে কেনেদৰে কৰিব পাৰে বা আৱাসৃহ এটা আৱাস গৃহ গৈ পেলাই এতিয়া গোহালিৰ পৰিৱেশ হৈছে একদম বৃহৎ কেলেংকাৰী কেলেংকাৰী এছ টি এছ টিত যি দেখা পোৱা যায় এতিয়া যে মুনাফাসৰণৰ বাবে অঙহী বহঙহীক সন্তুষ্ট কৰিবৰ বাবে এতিয়া গৰু পুহি খাব লগা হৈছে আৰু পাঁচ ছবছৰ ধৰি এইদৰে যি পুহি আহিছে ইয়াতে গৰু পুহি আহিছে আৰু যিহেতু আনন্দ প্ৰকাশ তিৱাৰীৰ কেলেংকাৰী নিযুক্ত বৃহৎ এই এ চি চি কেলেংকাৰীত তেওঁ অকল শিক্ষান্ত নাথাকিলে তেওঁলোকে ইয়াতে যে তেওঁলোকে যিহেতু তেওঁ বিভিন্ন কেলেংকাৰীত জড়িত হৈ আছিলে আৰু এতিয়া দেখা পোৱা গৈছে যে খুলিছিলে গোফ ফ্ৰামখন আৰু এতিয়া এইবোৰ যে বিতৰ্কত বিতৰ্কৰ যে হাং নেখাই এছ টি এছ টিত আৱাস গৃহৰ পৰিণতে হৈছে এতিয়া গ্ৰু ফাৰ্মত চৰকাৰী কৰ্মচাৰীৰ আৱাস গৃহ হৈছে এতিয়া গৰু ঘাঁহ বা দানাৰে পৰিপূৰ্ণ হৈ গৈছে বাসগৃহবোৰ আৰু যিহেতু এছ টি চিত আৰু এতিয়া মোৰ পিছফালে আছে যিটো কাৰখানা হৈছে এয়া দেখা পোৱা গৈছে শ্যামে দেখাব এইটো হৈছে এছ টি চিৰ কাৰখানা আৰু ইয়াতেই যিসমূহ এইদৰে জহি খহি গৈছে দেখা পোৱা গৈছে যে পিংক বাছসমূহ পিংক বাছসমূহো ভ্ৰমণ সাৰথীৰ যি ৰাইজৰ কাৰণে বয়োজ্যেষ্ঠসকলৰ কাৰণে মহিলাৰ কাৰণে সুৰক্ষিত কৰিছে কিন্তু এতিয়া আমি মহানগৰত পিংক বাছসমূহ দেখা পোৱা নাযায় এই পিংক বাছসমূহ আমি গম পোৱা মতে আমি এই পিংক বাছসমূহ এতিয়া গোপনে গোপন স্থানত ৰঙা ৰং কৰি আছে আৰু ৰঙা ৰং হিচাপে ৰং কৰি আকৌ বেলেগ আকাৰে মহানগৰ ৰাজপথত দেখা পোৱা যাব এতিয়া ভৱন সাৰথিৰ দেখা পোৱা যায় এই কাৰখানাতে এইদৰে ইয়াতে পৰি থাকিব লগা হৈছে এই ভ্ৰমণ সাৰথি এতিয়া প্ৰশ্ন উঠি উত্থাপন হৈছে যে যিহেতু দেখা পোৱা যায় যে এছ টি চি অসম ৰাজ্যিক পৰিবহণ নিগম সম্পূৰ্ণ দেউলীয়া হৈছে আৰু এতিয়া আৱাস গৃহ কৰ্মচাৰীসকলৰ কথা চৰকাৰেও চিন্তা নকৰে লগতে কৰ্তৃপক্ষই কোনোদিনে কৰ্মচাৰীসকলে কেনে